এই ভিডিওটোৰ জৰিয়তে চাকৰিৰ এটা বিজ্ঞাপনৰ খবৰ দিব বিচৰা হৈছে। ইয়াতে টেট উত্তীৰ্ণসকলৰ কাৰণে এই এডভাৰটাইজটো মূলতঃ ওলাইছে, যদিহে টেট উত্তীৰ্ণ কেণ্ডিডেট নাথাকে তেতিয়া টেট অনুত্তীৰ্ণ বা টেট ফেল কেণ্ডিডেটেও বা টেট পৰীক্ষা নিদিয়া কেণ্ডিডেটেও আবেদন কৰিব পাৰিব। ভিডিঅ'টো শেষলৈকে চাওক। চাকৰিখিনি ক'ত ওলাইছে? সেয়া হৈছে কস্তুৰবা গান্ধী বালিকা বিদ্যালয়, কোকৰাঝাৰ, কোকৰাঝাৰ জিলাৰ কচুগাঁৱত যি টাইপ থ্ৰী কস্তুৰবা গান্ধী বালিকা বিদ্যালয়, তাত ওলাইছে চাকৰি। আৰু এই আবেদন 28 অক্টোবৰৰ বিয়লি 4 বজাৰ আগত পাবগৈ লাগিব। মানে লাষ্ট ডেটটো 28 অক্টোবৰ 2022। আৰু যিসকলে ইয়াত চাকৰি পাব তেওঁলোকে হোষ্টেল কেম্পাছত থাকিব লাগিব, সেই কথাটো প্ৰথমেই উল্লেখ কৰি দিছে। আৰু আবেদন ক'ত দিব লাগিব? সেয়া হৈছে কোকৰাঝাৰৰ সৰ্বশিক্ষা যি অফিচ, মিছন ডিষ্ট্ৰিক্ট মিছন অফিচ, তাত জমা দিব লাগিব। চাকৰি কি কি আছে? প্ৰথমটো হৈছে হেড টিচাৰ। হেড টিচাৰটো ৰিজাৰ্ভ ফৰ বড়ো মিডিয়াম হেড টিচাৰ। আৰু মিনিমাম এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব? মাষ্টাৰ ডিগ্ৰী ইন ইকনমিক্স উইথ বি এড এণ্ড হায়াৰ ছেকেণ্ডেৰী টেট কোৱালিফাইড। তাৰপিছত হায়াৰ ছেকেণ্ডেৰী টেট পাছ কৰিব লাগিব। আৰু যদিহে কেণ্ডিডেট নাথাকে, ইয়াতে লিখিছে, তেতিয়াহ'লে নাথাকিলে এক্সপিৰিয়েঞ্চ ইন টিচিং ইউ পি এইচ এছ এইচ এছ এছ লেভেল, তেতিয়া যদি আপাৰ প্ৰাইমেৰী বা হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰী লেভেলত মানে যদি কিবা পঢ়োৱা অভিজ্ঞতা আছে সেইখিনি দেখুৱাব পাৰিব, আৰু অন্যান্যসকলেও পাৰিব। আৰু মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যনটো মাষ্টাৰ ডিগ্ৰী ইন ইকনমিক্স উইথ বি এড লাগিব। যদিহে টেট পাছ নহয় সেইসকলেও এইটো লাগিব মানে। আৰু প্ৰিফাৰেন্স দিব যিসকলে ইউ পি এইচ এছ এইবিলাকত চাকৰি কৰাৰ অভিজ্ঞতা আছে, আগতে তেওঁলোকক প্ৰিফাৰেন্স দিব। যদি কাৰোবাৰ নাই তথাপিও আবেদন কৰিব পাৰিব। আৰু দৰমহাটো টেট পাছসকলৰ কাৰণে, হায়াৰ ছেকেণ্ডেৰী টেট পাছ কৰাসকলৰ কাৰণে 24,000 টকা, আৰু টেট পাছ নকৰাসকলৰ কাৰণে 22,000 টকা। তাৰ পিছৰ পোষ্টটো হৈছে ফুল টাইম এছিষ্টেণ্ট টিচাৰ, ৰিজাৰ্ভ ফৰ আছামিজ মিডিয়াম আৰু ৰিজাৰ্ভ ফৰ বড়ো মিডিয়াম। মানে বড়ো মিডিয়ামৰ কাৰণে এটা আছে আৰু অসমীয়া মিডিয়ামৰ কাৰণে 4টা পোষ্ট আছে। বড়ো মিডিয়ামৰ পোষ্টটো কোকৰাঝাৰৰ কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত হ'ব, আৰু অসমীয়া মাধ্যমৰ কাৰণে যি 4টা পোষ্ট ৰিজাৰ্ভ কৰিছে সেয়া হাতীধুৰা কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত টাইপ টুত হ'ব। মানে টাইপ থ্ৰী আৰু টাইপ টু দুটা আছে ভাগ এইদাৰ। তাৰপিছত ইয়াতো নিয়মখিনি একেই, মাষ্টাৰ ডিগ্ৰী ইন ইকনমিক্স, এইটো ইকনমিক্স বুলি যিটো বড়ো মিডিয়ামৰ কাৰণে সেইটো মাষ্টাৰ ডিগ্ৰী ইন ইকনমিক্স বুলি নিৰ্দিষ্ট কৰি দিছে উইথ বি এড, আৰু হায়াৰ ছেকেণ্ডেৰী টেট পাছ লাগিব। আগৰখিনি সৈতে একেই, যদি টেট পাছ নহয় তেতিয়াও পাৰিব, কিন্তু বি এড হ'লে লাগিব মাষ্টাৰ ডিগ্ৰী ইকনমিক্সে, যিটো বড়ো মিডিয়ামৰ কাৰণে। কিন্তু আছামিজ মিডিয়ামৰ কাৰণে যিটো 4টা পোষ্ট ৰিজাৰ্ভ আছে হাতীধুৰাত, তাত মাষ্টাৰ ডিগ্ৰী হ'বলৈ কৈছে ইকনমিক্স বা পলিটিকেল ছায়েন্স বা হিষ্ট্ৰী বা ৰয়েল ছায়েন্সত, আৰু উইথ বি এড, বি এড লাগিব আৰু হায়াৰ ছেকেণ্ডেৰী টেট পাছ লাগিব। আৰু আগৰ নিয়মেই যদি তেওঁলোকে আপাৰ প্ৰাইমেৰী স্কুল বা হাইস্কুল বা হায়াৰ ছেকেণ্ডেৰীত শিক্ষকতা কৰাৰ অভিজ্ঞতা আছে তেওঁলোকে অগ্ৰাধিকাৰ পাব। যদি তেওঁ টেট পাছ নহয় তেতিয়াও আবেদন কৰিব পাৰিব, কিন্তু ইয়াতে দৰমহাটো পৃথক হ'ব 22,000 আৰু 20,000। আর বয়সটোর কথা কৈছে দুইটা দুইখিনিতে, 45 বছর সর্বোচ্চ 45 বছর, 45 বছর তলত হ'ব লাগিব, 45 বছর পার হ'ব নালাগিব। 3 নম্বর ক্যাটাগরিটা আছে পার্ট টাইম এসিস্ট্যান্ট টিচার। পার্ট টাইম এসিস্ট্যান্ট টিচারটো রিজার্ভ ফর বড়ো মিডিয়াম, ইয়াতো মাস্টার ডিগ্রি ইন হিস্ট্রি, হিস্ট্রি বুরঞ্জী বিভাগত স্নাতকোত্তর ডিগ্রি লাগিব, লগত বি এড আৰু হায়ার ছেকেণ্ডেৰী টেট পাছ কৰালে হ'ব লাগিব। যদি টেট পাছ নহয় তেতিয়াও আবেদন কৰিব পাৰিব, আৰু শিক্ষকতা কৰাৰ অভিজ্ঞতা থাকিলে অগ্ৰাধিকাৰ পাব। ইয়াতে দৰমহা নিৰ্দিষ্ট কৰি দিছে 18,000 টকা আৰু 45 বছৰ বয়সৰ সীমাটো ধাৰ্য কৰি দিছে। তাৰপিছত ইয়াতে লিখিছে আপোনালোকে এটা কথা গম পালে যে 28 অক্টোবৰৰ দিনাখন লাষ্ট ডেট হ'ল,
আৰু নৱেম্বৰৰ 1 তাৰিখৰ দিনাখন কোকৰাঝাৰৰ সৰ্বশিক্ষা অফিচত ইয়াৰ এখন শ্বৰ্ট লিষ্ট কেণ্ডিডেটৰ নাম ঠিকনা দি দিব আৰু তেওঁলোকে ইণ্টাৰভিউলৈ যাব লাগিব ডিষ্ট্ৰিক্ট মিছন অফিচ সৰ্বশিক্ষাৰ যি অফিচ আছে কোকৰাঝাৰ আৰু তেওঁলোকৰ কাৰণে পৃথক কল লেটাৰ নাহিব আৰু স্কুটিনি বা ইণ্টাৰভিউ কাৰণে ডেট এটা নিৰ্দিষ্ট কৰি দিছে 4 নৱেম্বৰ 2022 কোকৰাঝাৰৰ যি সৰ্বশিক্ষাৰ অফিচ আছে তাত 4 নৱেম্বৰ দিনা ইণ্টাৰভিউ হ'ব আৰু সেইদিনাখনেই গোটেই অৰিজিনেল ডকুমেণ্টছখিনি লৈ যাব লাগিব মূল কথাটো সেইটোৱেই আৰু এপ্লিকেশ্যন কৰিবলৈ কৈছে গম পাইছে গতিকে ইয়াতে বড়ো মিডিয়ামৰ কাৰণে আছে পোষ্ট আৰু আছামিজ মিডিয়ামৰ কাৰণেও আছে টেট পাছেও আবেদন কৰিব পাৰিব টেট পাছ নকৰাইও আবেদন কৰিব পাৰিব মই সবিশেষ জনালোঁ যিসকল ইচ্ছুক অন্ততঃ যোগাযোগ কৰক সবিশেষ গম পাব